আপোনালোকে চাই আছে মন বহাগী ইউটিউব চেনেল সকলোকে মই পুনৰবাৰ এই চেনেলটোলৈ আন্তৰিক অভিনন্দন জনাইছোঁ। আৰু লগতে আপোনালোকে সকলোৱে জানে নতুন বছৰ আহি আছে 2021 চন, সকলোকে মই আগতীয়াকৈ আন্তৰিক শুভেচ্ছা জনালোঁ আৰু সকলোৱে ঘৰখনলৈ সুখ শান্তি ঘূৰি আহক, সকলোৱে মনোকামনা পূৰণ হওক তাৰে মই কামনা কৰিলোঁ। মই আজি মিঠৈ বনাব আহিলোঁ আৰু মোৰ লগত মিঠৈ বনাবৰ বাবে আহিছে ইয়া দেখিছে নবেল গগৈ, তাৰপিছত এইফালে দেখিছে গৌৰাংগ গগৈ। গৌৰাংগ লুকাই আছে, লুকাই দিছে। এয়া গৌৰাংগ গগৈ, তাৰপিছত এয়া ইফালে দেখিছে মোৰ পেহী হয় মীনাক্ষী গগৈ। কিবা এটা খুন্দি আছে মিঠৈ দিবৰ বাবে। মই আপোনালোকক দেখাই থাকিম কেনেকৈ মিঠৈ বনায়, যিহেতু জীৱনত প্ৰথমবাৰৰ বাবে বনাব আহিছোঁ, কেনেকুৱা হয় নেজানো, হ'লেও চেষ্টা কৰিম। আপোনালোকে চাই থাকিব, আপোনালোককো দেখাই থাকিম, কোনোবা যদি নেজানে শিকি ল'ব পাৰিব। আজি এয়া দেখিছে নবেল গগৈ আছে, মই মিঠৈ খাবলৈ আহিছোঁ আজি। তাৰপিছত এয়া আছে গৌৰাংগ গগৈ এয়া দেখিছে প্ৰথমে এয়া গাখীৰ পেকেট এটা ঢালি লৈছে। গাই গাখীৰ নাই, আপোনাৰ এই পেকেট গাখীৰকে দিছে, উপায় নাই, এতিয়া কি কৰিব। লাইফত এয়াই প্ৰথম, এয়াই লাষ্ট, লাইফত এয়াই প্ৰথম মিঠৈ বাতিবৰ বাবে আমি গোটেই তিনিজনে আহিছোঁ। এয়া দেখিছে জুই জ্বলি আছে, গাখীৰটো অৰিজিনেল নহয়, এই গাই গৰু গাখীৰ নহয়তো আচলতে, পেকেট গাখীৰ যে উতলাটো অলপ কিবা হৈছে। আমুল কি গাখীৰটো, কি আমুল তাজা, আমুল তাজা, আমুল তাজা খাই টেষ্টি লাগিব চাগে দেই মিঠৈ। গাখীৰৰ নাম নাজানিলে কিটো হ'ব। আপুনি কি খুন্দিছে তাত, এইটো এনেকৈ কৰি ধুৱাব, এইটো এনেকৈ কৰি ৰং ইলাচি খুন্দিছে মিঠৈ দিবৰ বাবে, দেখি আছে। আপোনালোকে যদি কোনোবাই নাজানে চাই ল'ব ভালদৰে কেনেকৈ বনায়, আমি দেখাই দিম। ভিডিঅ'টি ক'তো স্কিপ নকৰিব, মই আকৌ এবাৰ কৈছোঁ আপোনালোকক, প্ৰফেচনেল কুক এজন কাৰিকৰে আপোনাৰ একো জোখৰ হিচাপ নাজানে, তাৰমানে কিমান কিমান পিঠাত কিমানখিনি দিব লাগে একো নাজানে। এয়া খেলিমেলি হৈছে, কাঢ়িবলগীয়া হৈছে, অলপ গু পকাইছিলে বেছিকৈ। কি বনিব মই ক'ব পৰা নাই, আপোনালোকে চাই থাকক, হ'লেও বনাব চেষ্টা কৰিছোঁ গোটেইকেইজনে মিলি। মিঠৈ খাবাই নেকি তুমি, এজনে খাওঁ খাওঁ কৈয়ে আছে, এইফালে বনাই নাই, গণ্ডগোল লাগিছে বনোৱাত। তুমি কি বনাই আছা কি, তাৰমানে দেখিছে নহয় পেহী, এয়া দেখিছে চাউলৰ পিঠা দিছে, এইখিনি ল'লা বুলি চাই থাকিব, চাই থাকিব ভিডিঅ'টি, এই নিদিব আৰু, নহ'লে আপোনালোকেও শিকিব নোৱাৰিব, শিকিব নোৱাৰিব। ৰ'ব ৰ'ব, এইখিনি এইখিনি চাই থাকিনি, যিহেতু পটাপট ঠাণ্ডা হৈছে। এয়া দেখিছে মীনাক্ষীয়ে পুৰা পিঠা ঢলাত লাগি আছে, মুখখন ঢাকি লৈছে, লাজ কৰিছে চাগে। এইখিনি দিব পাৰিলে হ'লে, দে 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 দে, পটাপট ঠাণ্ডা আছে, পিঠাখিনি খৰিও অভাৱ, আপোনালোকে দেখিছেনে খৰি জ্বলি অঙঠা হৈ গ'লগৈ, খৰি এডোখৰ নাইকিয়া হৈ থাকিলে, একদম খৰধৰ কৰিবলগীয়া হৈছে, লাগিবতো। মিঠৈ বনাওঁতে আমাৰ গণ্ডগোল লাগিছিলে, চাওক কি ৰখা হ'ল, কেইটামান বনিলে তাৰপিছতে এখন কিবাখন বনি থাকিলে, তাৰমানে ভাঙিবলগীয়া হৈছে এতিয়া আকৌ, হ'লেও চেষ্টা কৰি আছোঁ আৰু ভালদৰে বনাবৰ কাৰণে, আৰু মোৰ লগত বহুতো সহযোগীয়াতে আছে, চেষ্টা কৰি আছোঁ বনাবৰ কাৰণে, নিশ্চয় ভাল হ'ব, মই আশা কৰি তাৰমানে ভাল কৰি দেখাম মই। যিহেতু মই পেহী ঘৰত আছোঁ, সেই পেহী ঘৰত দিছে এইবিলাকতো কাম কৰিবলৈ দিছে আজি, আৰু লগতে আমাক খাবলৈ দিছে এইটো। অ' পেহী কি পিঠা আছিলে, ইডলি পিঠা, ইডলি ইডলি পিঠা ঠিকেই বনিছে, সিমান বেয়া বনা নাই। এইখিনি যে নবনিব, যি কি নহওক আমাৰ মাজত আজি মিঠৈ বনি বনি গৈ আছে, খাবলৈ কেনেকুৱা লাগিব কাইলৈ ৰাইজেহে গম পাব, আপোনালোকেও খাব আহিব পাৰিব, আৰু আপোনালোকে এই মিঠৈ খাবৰ বাবে আহিব লাগিব টেঙাখাত তামুলীখাটৰ গাঁৱলৈ। কি ভাল লাগিছে মিঠৈ খাম, কি হৈছে কেনেকুৱা লাগে মই জনাম আপোনালোকক, কিন্তু আৰু অলপ আছে, এইখিনি কৈ লওঁ, তাৰপিছতে খাই দেখাম কেনেকুৱা লাগে। তাৰপিছত আপোনালোকে আপোনালোকতো কৈছোৱেই, যদি আপোনালোকে খাওঁ বুলি কয় তেনেহ'লে টেঙাখাত তামুলীখাটৰ গাঁৱলৈ আহিব লাগিব। দেখিবলৈ পাইছে 2020 চনৰ মিঠৈ, তাকো লাষ্টৰ বনিছে, কিন্তু দেই লাহে লাহে গম পাব এতিয়া কি হ'বগৈ, মজা বনিছে। এয়া আপোনালোকে দেখিলে মিঠৈ বনি গ'ল, আমি এতিয়া টেষ্টিং কৰিম কেনেকুৱা হৈছে মিঠৈকেইটা, আপোনালোকে চাই থাকিব।
সকলে নাখাওবা সকলোকে দিম তুমি পেহী হয় সবকে দিছো এডোখৰ এডোখৰ কেনেকুৱা লাগিছে কওকচোন সেইফালে চাই কওক কওক ইমান বেয়া বনোৱা নাই আপোনালোকে গম পাইছে বস্তুটো ভালে বনিছে মই খাই চোৱা নাই সেইকাৰণে বেলেগৰ আগতে খুৱাই চাইছোঁ তুমি কেনেকুৱা পালা খাই মজা পাইছে ভাল পাইছে গতিকে মই টেঙৰ যে বস্তুটো টেষ্টিংটো বেলেগক খুৱাই ল'লোঁ এতিয়া মইহে খাম তাৰমানে মজা আছে আপোনালোকে আহিব মই আকৌ কৈছোঁ খাবলৈ।